আমার দাবিবোৰ আমার দাবিসমূহ হল যে গুৰ্খাসকলক স্বায়ত্ব শাসন প্ৰদান কৰিব লাগে। যিহেতু মৰাণ মটক আৰু কোচ ৰাজবংশীক স্বায়ত্ব শাসন প্ৰদান কৰিলে অসম চৰকাৰে, আমি আদৰণি জনাইছোঁ। বড়ো কছাৰী অটোনমাস কাউন্সিল আউটচাইড বিটিচি গঠন কৰিলে তাকো আমি আদৰণি জনাইছোঁ। কিন্তু ইয়াত থকা গুৰ্খাসকল অথবা যি ইয়াত থকা অন্য জাতি, যি জাতি এতিয়ালৈকে সাংবিধানিক সুৰক্ষা পোৱা নাই, সেইবোৰ জাতিক অনতিপলমে স্বায়ত্ব শাসন প্ৰদান কৰিব লাগে। কি কি মডেলিটিত প্ৰদান কৰে সেইটো চৰকাৰৰ, সেইটো চৰকাৰৰ মানে টেবুলত আছে, প্ৰথম কথা। দ্বিতীয় কথা হ'ল যে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বিভিন্ন তেখেতসকলৰ নিৰ্বাচনী ভাষণত যে ভাৰতত বসবাস কৰা 1.5 কোটিতকৈ অধিক গুৰ্খাত বিভিন্ন জাতি জন মানে উপজাতিবোৰ আছে, যেনেকৈ 13টা উপজাতি আছে, সেই 13টা উপজাতিক আমি জনজাতিকৰণ কৰিম বুলি যি প্ৰতিশ্ৰুতি দিছিলে, সেইটো অনতিপলমে অসম চৰকাৰে অলৰেডি তাৰ এন্থ'গ্ৰাফি ৰিপৰ্টটো ৰেডি হৈ গ'ল। কিন্তু এন্থ'গ্ৰাফি ৰিপৰ্ট এতিয়ালৈ পঠোৱা ব্যৱস্থাটো নকৰিলে। যে নতুন চৰকাৰ, যি চৰকাৰ আহিব, অনতিপলমে পঠাব লাগে। লগতে ডি ভোটাৰৰ যি সমস্যা, চাওক, স্বাধীনতা সেনানীৰ ঘৰত ডি ভোটাৰ লগাইছে, অসম আন্দোলনত মৃত্যু হোৱা ব্যক্তিৰ ল'ৰা ছোৱালীক ডি ভোটাৰ লগাইছে, কিমান দুখৰ কথা। বৈজন্তী দেৱী জানে আপোনালোকৰ, অসম আন্দোলনৰ শ্বহীদ, তেখেতৰ পৰিয়ালৰ ডি ভোটাৰ আছে। তো তেনেকুৱা ধৰণৰ মানে অসমৰ যিকোনো চৰকাৰ আহক, আমি দেখা পালোঁ যে চৰকাৰ যিয়ে নাহক কিন্তু চোৱা দৃশ্যৰ মানে দৃষ্টিভংগীটো কিন্তু চেঞ্জ হোৱা নাই কোনো চৰকাৰৰে। ইয়াৰ আগত কংগ্ৰেছৰ আছিলে, ঠিক আছে, কংগ্ৰেছ চৰকাৰৰ দিনত আমি মন্ত্ৰী এটা পাইছিলোঁ, বিধানসভাৰ অধ্যক্ষ দিছিলে, সাংসদ পাইছিলোঁ, বা ধৰক গুৰ্খা ডেভেলপমেণ্ট কাউন্সিলটো কংগ্ৰেছৰ দিনতে হৈছিলে। কিন্তু এখন চৰকাৰে আমি ভাবিছিলোঁ পৰিৱৰ্তন আহিব, পৰিৱৰ্তন হ'লে ভাল হ'ব, অসমৰ জাতীয় জীৱনৰ হৈ কাম কৰিব, অসমৰ বিভিন্ন সমস্যা অসম চুক্তি আখৰে আখৰে পালন হ'ব বুলি যি প্ৰতিশ্ৰুতিবোৰ আছিল, কিন্তু সেই প্ৰতিশ্ৰুতিবোৰ ধোৱা চাঙত গ'ল, কোনো এটা জাতি জনগোষ্ঠীৰ সমস্যা সমাধান নহ'ল। সেই গতিকে যি চৰকাৰ এবাৰ নতুনকৈ আহিব, সেই চৰকাৰে যাতে এইবোৰ দাবী, আমাৰ যি তেখেতসকলৰ ঘোষণা পত্ৰ ওলাব, সেইখন ঘোষণা পত্ৰত সন্নিৱিষ্ট কৰিব লাগে। লগতে চৰকাৰ অহাৰ লগে লগে যিখিনি সমস্যা আছে সেইখিনি সমাধান কৰিব বুলি আমি সেই নতুন যি চৰকাৰ আহিব সেই চৰকাৰক আমি আহ্বান জনাওঁ। নাই, 2016 চনত আমি পোনপটীয়াভাৱে কোনো চৰকাৰক, আমি কোনো দলকে আমি সমৰ্থন কৰিব নোৱাৰোঁ, কাৰণ আমি অৰাজনৈতিক সংগঠন। কিন্তু বিজেপি যেতিয়া চৰকাৰলৈ আহিল, আপোনালোকে জানে অসমত সকলো জাতি জনগোষ্ঠীয়ে বিজেপিক হিলডোল ভাঙি ভোট দি পেলাই চৰকাৰ লৈ আহিছিল, যে অসমৰ জাতীয় জীৱনৰ যিখিনি সমস্যা আছে সেইখিনি সমস্যা সমাধান কৰিব। কিন্তু তাৰপিছত আলোচনাৰ ওপৰত আলোচনা, আপোনাৰ এটা কথা আছে নহয়, কেছ কা ওপৰ কেছ, ডেট কা ওপৰ ডেট, তেনেকুৱা ধৰণৰে হ'ল এই চৰকাৰখনৰ অৱস্থা। এটা সমস্যা সমাধান নহ'ল, সাধাৰণ এটা সমস্যা, সেই সমস্যা এক বিন্দু যদিও সদিচ্ছা থাকিলে সেই সমস্যাটো সমাধান হৈ যায়, কিন্তু সেইটো পৰ্যন্ত চৰকাৰে সদিচ্ছা নজনাৰ, সেইটো অতি দুখৰ বিষয়। কিন্তু ইয়াৰ প্ৰত্যুত্তৰ এই চৰকাৰে পাব, কোনো মাত মতা নাই বিধানসভাত, মাত মতা নাই বিধানসভাত, জাতিৰ মাত মতা নাই। সেইকাৰণে এইবাৰ আমি জাতিৰ মাত মতা, লগতে যোনে বিভিন্ন জাতি জনগোষ্ঠীৰ অসমৰ জাতীয় জীৱনৰ হকে যি চৰকাৰে কাম কৰিব তেখেতসকলৰ লগত গোৰ্খা ছাত্ৰসন্থা থাকিব। আমি সমষ্টি, ধৰক আমি সমষ্টি বিচৰা মানে আগত দুটা দিয়া আছিলে, কংগ্ৰেছেও দি আছিলে, এবাৰ বিজেপিও দিলে, যে আমি সকলোকে আহ্বান জনাইছোঁ যে জনসংখ্যা অনুপাতে যি দলে নহওক, ৰাইজৰ দল, আমাৰ AJP, যি দলে নহওক জনসংখ্যা অনুপাতে যাতে গোৰ্খাৰ পৰা প্ৰতিনিধিত্ব দিয়ে, সেইটো আমি সকলোলৈ আহ্বান জনাইছোঁ। নিজৰটো গোৰ্খা বুলি ক'লে অসমৰ চব জাতি জনগোষ্ঠীয়ে নিজৰ, কিন্তু এনেকুৱা এজন মানুহ আমাক লাগে যিয়ে গৈ পেলাই কাইলৈ অসমৰ জাতীয় জীৱনৰ হকে গোৰ্খাৰ হকে মাত মাতে বিধানসভাত, মৌন ব্ৰত লৈ যাতে বিধানসভাত নাথাকে, তেনেকুৱা ধৰণৰ বিধায়ক আমাক নালাগে। চবতকৈ বেছি ভোটাৰ থকা সমষ্টিটো হ'ল আপোনাৰ মাৰেৰিটা, শদিয়া, তাৰপিছত চতিয়া, বিশ্বনাথ, বিহালী, গহপুৰ, সকলো সমষ্টিতে কম বেছি পৰিমাণে ভোটাৰ আছে। হয়, সকলো সমষ্টিতে আমি জিকাব নোৱাৰিব পাৰোঁ, কিন্তু হাৰাব পাৰা কিন্তু ডিচাইডিং ফেক্টৰ বহুত কেইটা সমষ্টিত গোৰ্খাৰ আছে। মোটামুটি আপোনাৰ 20টাৰ পৰা 25টা সমষ্টিত আমি
ডিসাইড করব পাৰো হেইটো যাতে যি কোনো দলে সেই কথাটো চিন্তা করিয়ে আগন্তুক দিনের পরিকল্পনাটো যাকে হেইটো আমি বিচাৰিছো না আমি গোর্খা জাতি অক্ষুণ্ণ রাখিছো আমাক রাজনীতির লগত ইলেকশনের লগত কোনো কথা নাই কিন্তু আসল কথাটো হল যি কোনো ব্যক্তিয়ে যি কোনো বিধানসভার বিধায়ক এজনে অকল গোর্খা জনগোষ্ঠীর ব্যক্তিয়ে গৈ যে বিধানসভাত গোর্খাসকলের সমস্যার কথা উল্লেখ করিব লাগিব বলি কথা নাই বিধানসভাত গৈ গোর্খা জনগোষ্ঠীর যিখিনি সমস্যাত আমি সন্মুখীন হয়ে আছো সেই সমস্যা সমূহক বিধানসভাত মাত মাতিব পৰা ব্যক্তিক আমি বিধানসভালৈ নির্বাচিত হয়ে যাওয়াটো আমি গোর্খাসকলে বিচাৰো কারণ আমি সমস্যার জর্জরিত চাওক অসমত আমি এনেকুৱা পর্যায়ত আছো লাস্ট পাঁচ বছরত আমার নতুন সমস্যা এটা ইয়াত ওলাই গৈছে এনে ধরনের সমস্যা হয়েছে চাওক এনআরসির সময় যিখিনি ব্যক্তির আধারর এটু এনরোলমেন্ট লৈছিলে কি কয় এটু বায়োমেট্রিক এনরোলমেন্ট লৈছিলে সেই এনরোলমেন্ট লওয়া মানুষখিনিয়ে আধার কার্ড বনাব পৰা নাই সরকারে আকৌ পরিয়াল পরিচয় পত্রর লগত সেই আধার কার্ড সংযোজন করে দিছে যার ফলত বিনামূলীয়া চাউল যেটো সমবায় দোকানে কন্ট্রোল দোকানের পৰা সুলভ মূল্যের দোকানের পৰা বিনামূলীয়া চাউল পাইছিলে সর্বসাধারণ রায় যেতিয়া আধার কার্ড বনাব নোৱাৰাৰ কারণে সেই বিনামূলীয়া চাউলের পৰা বঞ্চিত হয়েছে এই সমস্যাটো আমি বারম্বার অসম সরকারক উল্লেখ করেছিল স্থানীয় আমার জিলা সমিতিয়ে আঞ্চলিক সমিতিয়ে নিজের স্থানীয় বিধায়কসকলক অবগত করেছিল কোনো সুফল নাই এনে ধরনের আমাক সরকারে সম্পূর্ণভাবে চকুমুদা কুলির ভাও ধরলে আমাক বারে বারে প্রতারণা করে গোর্খাসকলক প্রতারণা করে কণাহাঁহক পটান দি এওঁলোকক এনেদরে রাখিলে হব সেই ধরনেরহে ব্যবহার করলে আমি আজি প্রত্যাহ্বান জানাবলে ইয়াত সংবাদমেল দিয়া নাই আমি আগন্তুক দিনত যিখিনি রাজনৈতিক দল সরকারত আহিব তেওঁলোকক অকমান গোর্খাসকলৰ প্রতি নিজের চকু মেলি চাই দিয়ক গোর্খাসকল সমস্যার জর্জরিত হয় না নহয় সেই কথাখিনি প্রকট করবলে আমি সাংবাদিক সংবাদমেল আজি আয়োজন করেছি।